হায়দৰাবাদৰ আমাৰ ঘৰখন মৰমৰ মা তুমি ভালে আছানে আমি কৰ্ণুলত আছোঁ যে এইয়া গাড়ী ভাল কৰা মানুহ দুজন যোৱাৰ পিছত অকণমান ইফাল সিফাল ঘূৰি ডিনাৰ কৰি শুই দিলোঁ এয়া পিছদিনা পোৱা তোমাৰ মৰমৰ নাতিটো উঠিয়ে কেনে আহি হোটেলৰ ৰেষ্টুৰেণ্টত ব্ৰেকফাষ্ট কৰি আছে বুফে ব্ৰেকফাষ্ট আছিলে ইনক্লুডেড আৰু এখেতে যে ইমান ভদ্ৰভাৱে সেইখন চেয়াৰত বহি মই যেনেকৈ খুৱাই দিছোঁ তেনেকৈ খাইছে এইটো দেখি তুমি ভুল নাযাবা দেই সি ঘৰত যে কেতিয়াও এনেকৈ নাখায় ঘৰত হাই চেয়াৰত বহাই দিলে তাইৰ পৰা কুচুৰি মুচুৰি কৰি সি ওলাবলৈ চেষ্টা কৰিব মানে বেলডালটো আৰু লগোৱা অসম্ভৱেই আৰু তাক আৰু যদি বিচনাত বা পকাত বহি খুৱাইছোঁ তেনেহ'লে আঁঠুকাঢ়িয়েই হওক বা ধৰি ধৰিয়েই হওক খোজকাঢ়ি সি ক'লৈকে যে গুচি যাব তাক খোৱা মানে মিনিমাম এক ঘণ্টা লাগে তাতেও মই যিমানখিনি খানা লওঁ তাৰে আধাহে খায় মুঠতে তাৰ খোৱালৈ আৰু মই নকৈছোঁ আৰু সেইখন এখন বেলেগ যুদ্ধ দেই তাৰ শান্তিত বাৰু আজি খোৱা হ'ল আমিও খালোঁ আৰু এখেততো আৰু সদায় পুৰিয়েই চবজিয়েই খাই জানাই তুমি মই হ'লে দোচা খালোঁ দেই এয়া খাই লৈ কেনে হায়দৰাবাদ অভিমুখে ওলাই দিছোঁ আজি তিনি ঘণ্টাৰ জাৰ্ণি বেছি দেৰি নহয় আৰু মানে ৰাতিপুৱা আমি নটাতে ওলাইছোঁ আশা কৰিছোঁ যদিও বাৰটাত পাব লাগে চাৰে বাৰটাৰ পৰা এটাৰ ভিতৰত পাই যাম কাৰণ এই তিনি ঘণ্টাও আমি অন্য গাড়ীৰ নিচিনা স্পীডতটো যাব নোৱাৰোৱেই লাহে লাহে যাব লাগিব তাতে আকৌ মাজতে অকণমান স্নেক ব্ৰেক এটা ল'ব লাগিব মামানৰ কাৰণে আৰু তাৰ কাৰণে ড্ৰাইপাৰ চেঞ্জিং ব্ৰেক এটা হৈ যাব তেতিয়া গতিকে এয়া আচ্ছা ৰাস্তাটো কিমান ধুনীয়া আমাৰ দেখিছানে বাওঁহাতে আছিলে কৃষ্ণচূড়াৰ গছ আৰু ৰাস্তাৰ মাজত ডিভাইডাৰত আছিলে বোগেনভিলা গোটেই বেলেগ বেলেগ কালাৰৰ ব'গেনভিলাবিলাক আৰু ৰাস্তাৰ বাওঁহাতে মানে আমি গৈ থকাবোৰৰ কাৰণে বাওঁহাতে আৰু কৃষ্ণচূড়াৰ গছ আৰু ৰাস্তাৰ সেইপাৰেও কোনোবাই যদি বেংগলোৰ অভিমুখে যায় সিহঁতৰ কাৰণেও বাওঁফালে কৃষ্ণচূড়া ইমান ধুনীয়া লাগিছে নহয় দেখাত এনেকুৱা লাগিছে যেন গভমেণ্ট ইনিচিয়েটিভে হয় এইটো এনেকৈ লগোৱাটো আৰু খুব ভাল কাম কৰিছে গছবোৰ এতিয়া সৰু হৈ আছে যদিও এদিন ডাঙৰ হ'ব পথিকক ছায়া দিবই লগতে ইমান ধুনীয়া সৌ সৌন্দৰ্যবৰ্ধন কৰিছে মানে অপূৰ্ব সৌন্দৰ্যই এই ৰাস্তাটোৰ নিজে চকুৰে দেখা মানুহেহে গম পাব মানে ক'ৰবাত যিকোনো জেগাত মানে ধৰক যিটো আপোনাৰ ৰিচৰ উইদিন হয় নহয় একদিনত পাব পাৰা মইতো ছাজেষ্ট কৰিম আপুনি গাড়ী লৈয়ে যাওক নিজৰ সুবিধামতে ৰখাই মেলি যাব পাৰিব বহুতে ট্ৰেইনতো যায় ভাল পায় মই অৱশ্যে ইমান ট্ৰেইন প্ৰিয় নহয় মেইনলি বিকজ ট্ৰেইনৰ বাথৰুমবোৰ মোৰ একেবাৰে সহ্য নহয় আজিকালি অৱশ্যে ভাল ভাল ট্ৰেইন ওলাইছে আৰু চবে আৰু অবধ আছামত যাব নালাগে গতিকে ট্ৰেইনো সিমান বেয়া নহয় তথাপি বাই ৰোড হ'লে বেষ্ট ফ্লাইট হ'লে আপুনি বহুত মিছ কৰি দিয়ে ৰাস্তাটো চিধাই গৈ ডেষ্টিনেশ্যনহে আৰু ধুনীয়া ৰাস্তাৰ কথা ক'লে কিন্তু হায়দৰাবাদ চহৰখনৰ কথা ক'ব লাগিব দেই মা ইমান ধুনীয়া মানে মই বেংগলোৰৰ পৰা গৈ কিনে কৈছোঁ সেইখন এখন ধুনীয়া চিটি ৰাস্তাত গাত নাই প্ৰকাণ্ড প্ৰকাণ্ড ৰাস্তা কোনো জাম নাই গুৱাহাটীৰ পৰা অহা মানুহে বন্ধুসকল আপোনালোকেতো মানে অসমৰ পৰা আহি ক'বই ক'ব যে এইখন এখন ধুনীয়া চিটি কিন্তু মই মানে বেংগলোৰৰ নিচিনা এখন ডাঙৰ চহৰত থাকি কেনেও মই আহি কেনে কৈছোঁ এইখন মানে সঁচাই এপ্ৰিচিয়েট কৰিব লগা ৰাস্তাবোৰ সিহঁতৰ গভমেণ্টে মানে ভাল কাম কৰিছে বুলিয়েই ক'ব লাগিব আৰু কাৰণ যিহেতু ৰাস্তাত গাত চাত নাই অৱশ্যে পুৰণা হায়দৰাবাদৰ ফালে ট্ৰেফিক আছে অ'ল্ড হায়দৰাবাদ কিন্তু নতুন যিখিনি হাইটেক চিটি এইফালে ট্ৰেফিক কম বেংগলোৰৰ তুলনাত কম আৰু নিশ্চয় গুৱাহাটীৰ তুলনাত বেছিয়ে হ'ব আচ্ছা আমি আহি পালোঁ আমাৰ থকা স্থানলৈ মানে এইবাৰ হোটেল নহয় যিহেতু এসপ্তাহলৈ থাকিম আৰু লগত বেমাৰী মানুহ আৰু সৰু ল'ৰা ছোৱালী আছে আমাৰ গতিকে আমি ৰান্ধি খাব লাগিব সেইকাৰণে আমি বুক কৰিছোঁ এয়াৰ বি এন বি অঁ মা তুমিতো আকৌ এয়াৰ বি এন বি নাজানা নহয় আজিকালিৰ এইটো এটা নতুন কনচেপ্ট মানুহে হোটেলৰ বদলি মানে বেলেগ মানুহৰ ঘৰতো থাকিব পাৰে নাই ঘৰৰ মালিকজন লগত নাথাকে তোমাৰ গোটেই ঘৰটো তোমাৰ হাৱালা কৰি দিব আৰু তুমি ইয়াত নিজৰ ইচ্ছামতে ৰান্ধি বাঢ়ি খাব পৰা ফুল্লি ফাৰ্নিছড ঘৰ থাকে হায়দৰাবাদত যিহে গৰম এই ঘৰটোত গতিকে এ চিও আছিলে এইটো এটা টু বি এইচ কে আৰু এই ইয়াক সোমাই এইটো লিভিং ৰুম চ'ফাটো ইমান মৰম লগা ন টিভিটোও পূৰা ধুনীয়াকৈ চলি আছিলে আৰু লিভিং ৰুমৰ লগতে ডাইনিং এৰিয়া ডাইনিং এৰিয়া ছিক্স চিটাৰ ডাইনিং টেবুল এই বেঞ্চ থকা ডাইনিং টেবুলবোৰ ইমান ট্ৰেণ্ডি লাগে ন আমাক এইটোতো তোমাৰ যুগৰ নহয় নতুন ফেশ্বন আৰু কিটচেনত অৱশ্যে চিমনি নাছিলে একজষ্ট ফেন আছিলে আৰু ফেন আছিলে বাকী মডুলৰে আছিলে ইউটিলিটি এৰিয়াটো বেছি ভালকৈ বনাই থোৱা নাই যিয়ে হওক আমি আৰু কেইদিনমানৰ কাৰণে থাকিম যেতিয়া আমাৰ দৰকাৰ কি বাচন বৰ্তন দিয়াই আছিলে কিন্তু খুব কম এখন দুখন কেৰাহী আচ্ছা এইটো এটা ইণ্ডিয়ান ষ্টাইলৰ বাথৰুম যদি কাৰোবাৰ দৰকাৰ হয় বুলি ম'ষ্টলি এই এৰ বি এন বিবিলাক পেচেণ্টেই ইউজ কৰে যিহেতু এ আই জি হস্পিটেলৰ ওচৰতে আছিলে এইটো বেডৰুম নাম্বাৰ ওৱান এই ৱালখনৰ সৈতে গোটেইটো ৱাল আলমাৰী সেইটো আৰু সেইফালে দৰ্জাখনেৰে সেইটো এটা বাথৰুম বাথৰুমটো প্ৰকাণ্ড আছিলে লগত টেবুল চেয়াৰ আছিলে ৰুমটোত এইটো বেডৰুম নাম্বাৰ টু এইখন বাথ দৰ্জাৰে বাথৰুম যায় এইটো ৰুমৰ আলমাৰিটো সৰু যদিও ইয়াতে এখন কাপোৰ ষ্ট্ৰি মৰা টেবুল আছিলে ত' সুবিধা যথেষ্ট হৈছে ওলাই আহি হললৈ আহিলোঁ আকৌ হলৰ পৰা পৰ্দা গুচাই কিনে এইখন ঘৰৰ মেইন মানে মেইন বেলকনি এইখন এই গোটেই এৰিয়াটো ৰেচিডেঞ্চিয়েল ফ্লেটৰে এৰিয়া হয় থাকি মানে ভাল লাগিছে আৰু সৰু সৰু ল'ৰা ছোৱালীয়ে আবেলি খেলিবলৈ ওলায় ৰাস্তাটোত মাকৰ হাতত ধৰি খোজকাঢ়ে পৰিৱেশটো ধুনীয়া আছিলে আৰু আমাৰ মামানে একেবাৰে আৰু সি য'তে যায় তাতেই নিজৰ ঘৰ বনাই লয় কোনো নতুন জেগা অচিনাকি জেগা বুলি অস্বস্তি মানে অস্বস্তি ফিল্টাৰ নাই সি ধুনীয়াকৈ নিজৰ গাড়ী লৈ সি ব্যস্তই হৈ গৈছে আমি এইখিনি সময়তে বাহিৰৰ পৰা খানা আনি খালোঁ দিনত আৰু ৰন্ধা নহ'ল কিন্তু গধূলিৰ কাৰণে মই ৰান্ধি দিলোঁ অকণমান ভাত বিলাহী আলুৰ দম বনাইছিলোঁ দালি এখন বনালোঁ আৰু বনালোঁ অমিতা ভাজি একেবাৰে চিম্পুল কোনো ননভেজ ৰখা নাই যিহেতু দেউতাৰ লিভাৰৰে প্ৰব্লেম তে প্ৰশ্নই নুঠে ননভেজ খোৱাৰ সেইকাৰণে অৱশ্যে দিনত আমি দুয়োটাই বিৰিয়ানী আনি খাই লৈছোঁ হায়দৰাবাদ আহি আৰু বিৰিয়ানী নাখালে নহ'ব নহয় সেইকাৰণে দিনতে বিৰিয়ানী খাই ল'লোঁ তাৰপিছতে আবেলি ৰান্ধি বাঢ়ি কেনে এয়া আমি ওলাইছোঁ এয়াৰপৰ্ট যাবলৈ মাহঁতৰ ফ্লাইটখন আহি সাতটামান বজাত লেণ্ড কৰিব তে আমি ঘৰৰ পৰা পাঁচটামানতে ওলাইছোঁ যাতে গৈ পাওঁ আৰু ৰিচিভ কৰিবলৈ বাকী ঘটনাবোৰ আগলৈ নেক্সট চিটিখনত কৈ আছো দেই সেইখন চিঠিত ইমানেই মৰম ল'বা ইটি তোমাৰ মৰমৰ মিঠু